উন্নতি। যদিও শুনিবলৈ এটা সৰু শব্দ, কিন্তু ইয়াৰ আঁৰত লুকাই থকা সফলতাৰ কথা হয়তো মই ভাষাৰে আপোনালোকক বুজাব নোৱাৰিম। এই উন্নতি হৈছে মানুহৰ জীৱনৰ সফলতাৰ জখলা, যি মানুহক দুপদ দুপে আগুৱাই লৈ যায়। সেই জখলাৰে আগবাঢ়ি যোৱা এজন যুৱকৰ কাহিনী মই আজি আপোনালোকৰ আগত কবলৈ গৈ আছো। যুৱকজনৰ নাম শ্ৰী হেমন্ত কুমাৰ নাথ। নগাঁও জিলাৰ বহুৱা ভেটি নামেৰে এখন সৰু গাঁৱত জন্ম হোৱা এই যুৱকজনে নিজকে সফলতাৰ দিশেৰে এনেদৰে আগুৱাই লৈ গৈছে, যাৰ কথা মই হয়তো আপোনালোকক কৈ শেষ কৰিব নোৱাৰিম। আজিৰ পৰা প্ৰায় 2-2.5 বছৰমান আগৰ কথা, তেওঁ এখন সৰু দোকানেৰে তেওঁৰ এটি ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰিছিল আৰু তাৰ সফলতাই তেওঁক আজি ইমানখিনি আগুৱাই লৈ গৈছে যে তেওঁ আজি তেওঁৰ ব্যৱসায়টো যথেষ্ট আগুৱাই নিবলৈ সক্ষম হৈছে। এই সফলতা হৈছে তেওঁ কৰ্মৰ সফলতা, যাৰ কাৰণে তেওঁ আজি আগতকৈ আৰু দুগুণ ডাঙৰ কৰি দোকানখন আগবঢ়াই নিবলৈ সক্ষম হৈছে আৰু যাৰ উদ্বোধক হিচাপে নগাঁও সমষ্টিৰ বিধায়ক শ্ৰী ৰূপক শৰ্মা ডাঙৰীয়াক আমন্ত্ৰণ জনাবলৈ সুবিধাকণ পাইছে। তেনেহ'লে আহকচোন আমি প্ৰথমতে জানি লওঁ এই দোকানখন ক'ত আছে আৰু ইয়াতনো কি কি সামগ্ৰী উপলব্ধ। এই দোকানখন নগাঁও জিলাৰ কাছমাৰী মৌজাৰ অন্তৰ্গত কাছমাৰী গাঁও পঞ্চায়তৰ নিচেই কাষতে দেখিবলৈ পোৱা যায়। আপোনালোক যদি বৰভেটিৰ পৰা চকলাঘাট মাছগাঁও জাজৰী অভিমুখে গৈ আছে, তেনেহলে ৰাস্তাৰ কাষতে দোকানখন দেখিবলৈ পাব আৰু নিজৰ প্ৰয়োজনীয় সামগ্ৰী ক্ৰয় কৰিব পাৰিব। ইয়াত আমাৰ দৈনন্দিন প্ৰয়োজনীয় প্ৰায়বোৰ সামগ্ৰীয়ে পোৱা যায়। চাদৰ মেখেলাৰ পৰা আৰম্ভ কৰি বিয়া বাৰুৰ কাৰণে গিফ্ট আইটেমছ, চেণ্ডেল, স্কুল বেগ, কিতাপ, বহী আদি অন্যান্য সামগ্ৰী ইয়াত দেখিবলৈ পোৱা যায়। দোকানখনলৈ আপোনালোক আহিবলগীয়া মুখ্য কাৰণটো হ'ল ইয়াত প্ৰত্যেকটো সামগ্ৰী উপলব্ধ। ইয়াৰ উপৰিও সামগ্ৰীবোৰ যথেষ্ট কম দামত পোৱা যায়। তেওঁ প্ৰত্যেকটো সামগ্ৰীতে কম বেছি পৰিমাণে ডিস্কাউণ্টৰ সুবিধা ৰাখিছে, যাৰ কাৰণে কাষ্টমাৰে বস্তুবোৰ ল'বলৈ সুবিধা পায়। আমাৰ অঞ্চলৰ আশে পাশে থকা প্ৰত্যেকজন লোকলৈ অনুৰোধ থাকিল তেওঁলোক যেন এওঁৰ দোকানলৈ আহে আৰু দোকানৰ পৰা সামগ্ৰী ক্ৰয় কৰি এওঁক কৰ্মত আগবাঢ়ি যাবলৈ উৎসাহিত কৰে। আগতে সকলো বস্তুৱে আছিল, এতিয়া ধৰি লওক আপোনাৰ ইয়াত বুকিংছৰ প্ৰেচাৰ কুকাৰ, তাৰপিছত বাজাজৰ আপোনাৰ মিক্সাৰ গ্ৰাইণ্ডাৰ, এইবিলাক বস্তু আপোনাৰ আকৌ নতুনকৈ এড কৰিছে। আগত কম কমকৈ চব ৰাখিছিল, এতিয়া আকৌ এইবিলাক নতুন নতুনকৈ আকৌ এড কৰিছে। আগত দোকান সিফালে আছিল, তাৰপিছত এইখন যেতিয়া ডাঙৰ কৰিছোঁ, আগতে ভালেই, ৰাইজৰ বহুত সহায়, সকলো বস্তু পোৱাৰ কাৰণে বহুত সহায় চবেলৈকে। তাৰপিছত যেতিয়া মই এইখন বনাবলৈ ষ্টাৰ্ট কৰিলোঁ, তেতিয়াহে মই সপোন দেখিছিলোঁ মই আপোনাৰ হাতেৰে শুভ দুধনবাদ কৰিম। তাৰপিছৰ পৰা মই আমাৰ পংকজ দাৰ লগত, আমাৰ বৌৰ লগত যথেষ্ট কানেকশ্যন, যাতে আপোনাৰ ওচৰত যিকোনো প্ৰকাৰে মোক নিয়ক। তাৰপিছত বহুত চেষ্টা কৰি কৰি এই বৌয়ে মোক যথেষ্টখিনি ছাপৰ্ট দিলে, তেখেতে আপোনাৰ ওচৰলৈ লৈ গ'ল। আজি তেওঁৰ কাৰণে, আমাৰ ৰিপন দাৰ কাৰণে আৰু আপোনাৰ কাৰণে মই মানে আজি আপোনাক ইয়ালৈ আনিব পাৰিম। কাষ্টমাৰী বঢ়োৱাৰ ভিত্তিত আজি এই সমগ্ৰ অঞ্চলটোৰ ৰাইজৰ উপকাৰ হোৱাকে আজি বহুকেইখন ইয়াত যিখিনি মানে বহুখিনি বস্তু পোৱাকে একেলগে এখন যিধৰণে আমাৰ ডিপাৰ্টমেণ্টেল ষ্ট'ৰ থাকে য'ত চব বস্তুবিলাক পোৱা যায়, সেই তেনেকুৱা এখন আজি কৌশিক ষ্ট'ৰ বুলি এখন দোকান আজি ইয়াত মুকলি কৰিব পাৰিলোঁ। আৰু ইয়াৰ অঞ্চলবাসী ৰাইজৰ বহুত উপকাৰ হ'ব, কাৰণ আমাৰ দেখা পাইছোঁ যে চাদৰ মেখেলাৰ পৰা আৰম্ভ কৰি জোতা চেণ্ডেলৰ পৰা নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ পৰা আৰম্ভ কৰি পেলাই উপহাৰ সামগ্ৰী সকলোবিলাক বস্তু উপলব্ধ হ'ব। আৰু ইয়াৰ পৰা সাধাৰণতে টাউনত নোযোৱাকৈ মানুহ লাগতীয়া বস্তুসমূহ ইয়াত কিনিবলৈ পাৰিব। গতিকে আশা কৰোঁ যে কৌশিক ষ্ট'ৰ আগন্তুক সময়ত খুব ভালকৈ আদৰি ল'ব, কাৰণ এওঁৰ যিখিনি তোমাৰ সময়ত আছিল ন, তাৰ নিজৰ আগতে এখন দোকান আছিলে, কিন্তু এইখন দোকান সি আগতে ডাঙৰ কৰিলে, ব্যৱসায়টো লাহে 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 ডাঙৰ কৰি গৈ আছে। গতিকে এফালৰ পৰা তেওঁ স্বাৱলম্বী হৈছে, দুইফালৰ পৰা তেওঁ, দ্বিতীয় ফালৰ পৰা তেওঁ ৰাইজৰ কাৰণে যিখন দোকান খুলিছে, এইখন ৰাইজৰ দোকানত প্ৰতিটো বস্তু ইয়াত উপলব্ধ হ'ব ৰাইজৰ কাৰণে। মই তেওঁক ধন্যবাদ জনাইছোঁ, এইটো মাতৃগমৰ ধন্যবাদ।
আহিলো বাকি ভাল লাগিলে এবং কষ্টে সাকসেস হয়েছে বুলিব পারি ইমানখিনি সফলতা বহুত বাকি তেওঁ আৰু আগুৱে গৈ থাকিব তেওঁৰ কাৰণে শুভকামনা থাকিল আহক তেওঁ লগত দুৰাহৰমান কথা পাতো এতিয়া হয় নমস্কার মোৰ নাম শ্রী হেমন্ত কুমার নাথ মই বহুত কষ্টৰ ফলত আজি আপোনাৰ চেষ্টা কৰি কৌশিকৃষ্টৰ নামেৰে এখন বিপণী মুকলি কৰিছো আশা কৰো ৰাইজৰ বহুত সহাৰি পাম আৰু সকলো আহিব আমাৰ দোকানত সকলোবোৰ বস্তু আছে যাক প্ৰয়োজন যি বস্তু সকলোৱে পাব কম মূল্য ৰেহাই মূল্য মানে হোলসেল টাইপই বুলিব পাৰি হোলসেল নহয় কিন্তু তেওঁ বহুত কম দামত দিয়ে তেওঁ আগতে যিখন আছিলে মানে সৰু আছিল যদিও তাতো যথেষ্ট বস্তুৱে পোৱা যায় আৰু তেওঁ মানে দামটো ইমান কমাই লয় যাৰ কাৰণে মানে বহুত দূৰ দূৰণিৰ পৰা আহে আমিও আহোঁ ইয়াতে বস্তু লওঁ মেক্সিমাম সকলোৱে পোৱা যায় কিন্তু এতিয়া তেওঁ অলপ বেছিকৈ জইন কৰিছে যাৰ কাৰণে আৰু অলপ ডাঙৰ কৰি খুলিছে এই জেগাখিনি হৈছে আপোনাৰ নগাঁও জিলাৰ বহুৱাভেটি নামে যিখন গাঁও আৰু তাৰ বহুৱাভেটি মানে কাছমাৰি গাঁও পঞ্চায়তৰ কাষতে হয় আপোনাৰ বৰভেটিৰ পৰা চকলাঘাট সংযোগী যিটো ৰাস্তা আছে তাৰ কাষতে পৰে আহিলে কোনো অসুবিধা নাই যিসকল চকলাঘাট জাজৰি মাছগাঁও সেই দিশে যায় তেওঁলোকে ল'ব পাৰিব তাৰ উপৰিও বেবেজিয়া বা মানে অন্যান্য আশে পাশে যিবোৰ ঠাই আৰু কুজিদাহ বেবেজিয়া এইফালে টকৌবাৰী এই গোটেই অঞ্চলটোৰ লোকসকল আহিব পাৰিব আহিব আপোনালোক সকলো তেওঁক অকণ উৎসাহ দিব যাতে তেওঁ আৰু আগুৱাই যায় লগতে আপোনালোকৰো সুবিধা হ'ব আপোনালোকেও অলপ কম দামতে পাব সকলোবোৰ আহিব বুলি আশা থাকিল এনেই তোমাৰ দোকানত কি কি পোৱা যায় বাৰু হয় মোৰ দোকানত আহিব আপোনাৰ ধৰক বাচ্চাৰ পৰা ডাঙৰ মানুহ সকলোলৈকে কাপোৰ জোতা চেণ্ডেল আৰু ইয়াৰ লগতে কওঁ জোতা চেণ্ডেল বাহামাছ আৰু একুৱালাইটত 15% অফ থাকিব বাজাজৰ যেনেকৈ সামগ্ৰীসমূহ আছে মিক্সাৰ গ্ৰাইণ্ডাৰ হওক তাৰপিছত আপোনাৰ বাজাজৰ প্ৰেছাৰ চৰি বাজাজৰ আপোনাৰ ইষ্ট্ৰী হওক আৰু লগতে হকিংছৰ হওক বাজাজৰ হওক সকলো বস্তুতে আপোনাৰ 20% অফ আৰু হকিংছৰ যদি প্ৰেছাৰ কুকাৰ লয় মিল্টনৰ যিকোনো বাচন পাব সেইবিলাকত আপোনাৰ 20-25% অফ পাব ইয়াত আৰু লগতে ইয়াত ধৰক কচমেটিক্সৰ সকলো ধৰণৰ সুবিধা আছে তাৰপিছতে স্কুলীয়া কিতাপ বহি ইলেক্ট্ৰনিকৰ সকলো বস্তু যেনেকৈ আপোনাক আজি ইলেক্ট্ৰিকেল বাল্ব এটা দৰকাৰ হ'ল সেইটোও পাব ইয়াত বাচ্চাৰ সকলো খেলনা বস্তু গিফ্টৰ আইটেমত ধৰি লওক সকলো গিফ্টৰ সামগ্ৰী ইয়াত পাব আৰু লগতে আমাৰ ইয়াত স্কুল বেগ ভাল ভাল উন্নত মানৰ স্কুল বেগ আছে আপোনালোকে বহুত কম মূল্যত স্কুল বেগসমূহ লৈ যাব পাৰিব চাবলৈ গলে তেওঁক এটা সামাজিক মানে সামাজিক দিশত এজন উৎসাহিত যুৱক বুলিবই পাৰি তেওঁ এটা সমাজৰ কাৰণে মেছেজ পঠিয়াইছে সকলোকে উৎসাহিত কৰিছে যাতে নিবনুৱা হৈ ঘৰত বহি থাকি লাভ নাই মানুহে যদি কৰ্ম কৰে কৰ্মত সফল হ'বই তেওঁ প্ৰথমতে সৰুকৈ এখন দোকান আৰম্ভ কৰিছিলে কিমান বছৰ হ'ল সৰু দোকানখন মোৰ 2-2.5 বছৰ হ'ল কিন্তু মই বহুত ডাঙৰ সপোন লৈ আছিলোঁ তাৰ কাৰণে আজি ৰাইজৰ আশীৰ্বাদত ইমানখিনি কৰিবলৈ সক্ষম হৈছোঁ চাওক 2-2.5 বছৰ মানে 2-2.5 বছৰৰ ভিতৰতে ইমান এখন ডাঙৰ দোকান তেওঁ দিবলৈ সক্ষম হৈছে এইটোতো তেওঁৰ উন্নতিয়ে বুলিব পাৰি নহয়নে বাৰু তাকে সকলোৱে এনেদৰে আগবাঢ়ি যাওকচোন আৰু যোনে নিজৰ কামত মন দি আগবাঢ়িব বিচাৰে আমি ভাবোঁ তেওঁ সফল হ'বই সকলোৰে প্ৰতি আমাৰ ফালৰ পৰা মানে আমিতো অনুৰোধ নকৰো বাৰু কিন্তু এটা কথা আৰু যাতে সকলোৱে এওঁক দেখি অনুপ্ৰাণিত হয় আৰু আগবাঢ়ি যায় বহুত ভাল লাগিলে এইখিনি মানে সন্মান যে পাম মই সপোনতো ভাবা নাছিলো ইমানখিনি সন্মান দিয়াৰ কাৰণে মই তোমাক কেনেকে ধন্যবাদ দিম মই বুজাব নোৱাৰো মোৰো বহুত ভাল লাগিল সকলোবোৰ আহিব তেওঁৰ দোকানত তাকে কামনা কৰিলো ধন্যবাদ নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাদেৱৰ উপস্থিতিয়ে সকলোকে উৎসাহিত কৰিলে আৰু তেওঁৰ বিদায়ৰ লগে লগে ভিডিঅ'টো ইমানতে সমাপ্তি কৰোঁ ধন্যবাদ